মৰম জানা মাৰো নেকি তিনটা ক'ত গৈছে নাই এইটো নদী আছে হবলা পাৰ হৈ যাম উঠা না কান্ধত তুলি বাইক পাৰ কৰিম বলা জংঘলৰ মাজৰ পৰা ওয়েলকাম টু মাই ইউটিউব চেনেল আজি আমি গৈ আছো আৰে বেকগ্ৰাউণ্ডত মিউজিক বাজি আছে আমি গৈ আছোঁ বৰ্তমান চিৰুচা নতুন বছৰৰ বাবে নতুন অভিজ্ঞতা ল'বৰ বাবে আমি গৈ আছোঁ চিৰুচালৈ একদম জংঘলৰ মাজে মাজে আহিছোঁ এনেকুৱা ৰাস্তা চাব পাৰে আপোনালোকে লোকেশ্যন কাম কৰে গুগল মেইন কথা গুগল মেপ কাম কৰা নাই আৰু মানুহক সুধি সুধি আহিব আহিছোঁ এবাৰ বেলেগ ৰাস্তাত সোমাইছোঁ এবাৰ বেলেগ ৰাস্তাত আৰু ফাইনেলি আমি ইয়াত উপস্থিত হৈছোঁ এই জংঘলৰ মাজত এইটো কি জেগা হ'ব নাজানো এতিয়া আমি যাম এইটো ৰাস্তা এনেকৈ কৰি যাম গৈ পেলাই ক'ত ওলাই গন্তব্যস্থান নাজানো আৰু তাৰপিছত গৈ পেলাই আশা কৰোঁ চিৰুচা পাম আজি চাম আজি আৰু কি পাওঁ কি চাওঁ আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰোঁ এই বহ খোজকাঢ়ি যাম আমি গৈ আছো মোৰ লগত আছে সুমিত হাজৰিকা মোৰ ফ্ৰেণ্ড হয় চাইল্ডহুড ফ্ৰেণ্ড গৈ আছো আমি বৰ্তমান দেখাই আছো আপোনালোকৰ অৱস্থা বেয়া হৈ গৈছে বহুত বেয়া ৰাস্তা কিন্তু ভাল লাগিব গৈ পেলাই দেখাই আছো আপোনালোকক হিৰৰ মাজে মাজে আমি গৈ আছো ঠিকে আছে আমাৰ লগত আৰম্ভ কৰোঁ ৰাস্তা হেভি ৰাস্তা আমি ইয়াতে অলপ নতুন বছৰ নতুন অভিজ্ঞতা লওঁ হিৰৰ মাজত পানীৰ মাজত গুগল মেপে শ্বৰ্ট ৰাস্তা দেখুৱাৰ কাৰণে এই ৰাস্তাৰে আহিলোঁ কিন্তু গোটেই জংঘল ঘূৰি ঘূৰি অৱগত হাইৰাণ গৈ আছোঁ কিন্তু ৰাস্তাৰ কোনো শেষ নাই জংঘলৰ বা টকাই পকাই ঘূৰি মেলি এতিয়া আমি অৱকাশ পকা ৰাস্তা পাইছোঁহি বহুতৰ বাট মেলি আহি এতিয়া আমি পাইছোঁ কি পাইছোঁ পাই গ'লোঁ চিৰুচা আহক চিৰুচাৰে সোমাই যাওঁ চিৰুচা পাইছোঁহি আহি আমি OMG এতিয়া মেলা দেখোন চাৰিওফালে মানুহ দোকান বজাৰ এইফালে মেলাই লাগিছে যেন পাইছোঁ আহিছোঁ পিকনিক চাইছোঁ মেলা আহক চাই গৈ থাকোঁ তোৰ চাপৰিত লাই শাক গাহৰি বনভোজ বনাম গৈ খাবিনে নাই লাহৰি দুই তোৰ চাপৰিত লাই শাক গাহৰি বনভোজ বনাম গৈ খাবিনে নাই লাহৰি এইটো লৈ নাচিবি পাছত যাওঁ খাই বৈ ল'লোঁ মাংস খালোঁ ৰুটি খালোঁ আৰু এতিয়া অকণ ঘূৰিম খাই বৈ হৈ গ'ল সমাপ্ত একদম এতিয়া আমি ঘূৰিম আৰু এক্সপ্ল'ৰ কৰিম চিৰুচা ইয়াৰ একদম চব ৰহস্য ফাদিল কৰিম আজি আমি ইটাৰ তলতো সোণ ওলাই বোলে আমি এতিয়া বিচাৰিম কিমান কেজি ওলাই সুমিতে DSLR লৈ আহিছে ফটো চটো উঠিম আৰু অলপ চাব ফেচবুকত চাবলৈ পাবই মোক ফেচবুকত ফ'ল' কৰা নাই যদি কৰি ল'ব আৰু চাই ল'ব এতিয়া আমি বাচন চাচন থৈ মেলি আৰু ফটো উঠিবলৈ ৰেডি হওঁ এতিয়া আমাৰ পেটুৱা গাড়ী এয়া চাওক চাৰিওফালে পিকনিক অনলি পিকনিক
মানুহৰ ভিৰ চাৰিওফালে আমি গৈ আছোঁ এতিয়া লগৰ কেইজন নদীত আছে আমি দলং ফান্দি হৈ পাই সিহঁতৰ ওচৰলৈ গৈ আছোঁ হেল্ল' নমস্কাৰ ভিউৱাৰ্ছসকল আশা কৰোঁ আপোনালোকে চেনেলটো লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰে যাতে ভিডিঅ'বোৰ আৰু কমেণ্ট কৰি ক'ব কি বেয়া পাইছে কি নাই তেতিয়া ধৰি লওক অলপ ভাল কৰিব পাৰিম ভিডিঅ' কোৱালিটি বা যিকোনো হেৰি তো আশা কৰোঁ আপোনালোকে ব্লগটো চাই ভাল পাইছে আৰু আছে বহুত ক্লিপ আছে দেখাবলগীয়া আপোনালোকক দেখাই আছোঁ চাই যাওক আমাৰ লগতো আপোনালোকে এনজয় কৰক উপভোগ কৰক আমাৰ এই ভিডিঅ'টো ধন্যবাদ গোটেই পিকনিক স্পট দেখুৱালোঁ আমি আপোনালোকে আহিব পাৰে চাব পাৰে পাণ মেইন জৰ্দা পাণ মেইন খালোঁ গ'লোঁ ফটো উঠিলোঁ এতিয়া যাবলৈ ওলাইছোঁ জেকেট পিন্ধিছোঁ এয়া আমি এতিয়া যাবলৈ ওলাইছোঁ আপোনালোকে ভিডিঅ'টো ইমান সময়লৈকে যদি চাই আছে ভিডিঅ'টো এটা লাইক কৰিব নাপাহৰিব আৰু ছাবস্ক্ৰাইব কৰক চেনেলটো যাতে আপোনালোকে যদি ছাবস্ক্ৰাইব কৰে আমাৰো যেতিয়া মন যায় আৰু ভাল ভিডিঅ' বনাবলৈ ভাল কণ্টেণ্ট কৰিবলৈ ভিডিঅ' আৰু বনাই থাকিম যদি আপোনালোকে ছাবস্ক্ৰাইব কৰি থয় নতুন চেনেল আপুনি গম পাইছে 4টামান ভিডিঅ' আপলোড কৰা হৈছে ভিডিঅ' কোৱালিটিৰ ওপৰত ধ্যান দিয়া যাব ভিডিঅ' কোৱালিটি ভাল হ'ব বেছিদিন নাই আৰু কিন্তু আপোনালোকে যদি মৰম দিয়ে তেতিয়াহ'লে সোনকালেই হ'ব জল্দি সোনকালে আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক লাইক কৰক অ'কে এতিয়া আমি যাবলৈ ওলাইছোঁ তো গৈ থাকোঁ আৰু ৰাস্তাত দেখুৱাই গৈ থাকোঁ ঘৰলৈকে শিৱসাগৰ পৰা ওলালোঁ গেট শিৱসাগৰ ৱেলকাম এতিয়া ঘৰলৈ ৰাওনা হ'ম আৰু চ' আজিলৈ ইমানতে সামৰোঁ বাই বাই এণ্ড চি ইউ চুন ভৈৰৱকুণ্ডলৈ পিকনিক খাবলৈ যাম চেঙি মই